মই প্ৰত্যাহ্বান জনাইছোঁ তেওঁ তথ্য সহকাৰে এই কথা ৰাজহুৱা কৰক মই প্ৰতিদিনে কাৰ্যালয়ত বহোঁ তেখেতে তথ্য সহকাৰে মোক এই যিখিনি অভিযোগ এই অভিযোগখিনি দাখিল কৰক প্ৰথম কথা মই এটা কথা ক'ব বিচাৰিছোঁ যে মানুহৰ সৰলতাৰ আৰু ইতিবাচক দিশটোক কেতিয়াও দুৰ্বলতা হিচাপে লোৱাটো উচিত নহয় প্ৰথম কথা আৰু এইটো এটা অসম পশুধন নিগমটো এটা প্ৰায় পঁয়ত্ৰিছ বছৰীয়া এটা অনুষ্ঠান আৰু মই দায়িত্ব লোৱা চাৰে তিনিটা বছৰহে হৈছে যোৱা পঁয়ত্ৰিছটা বছৰে এই পশুধন নিগম সদায় লোকচানৰ সন্মুখীন হৈ আহিছিলে আৰু মই দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে অসম পশুধন নিগমে লাভৰ মুখ দেখিলে কেইবাটাও প্ৰকল্প আছিলে যিবোৰ প্ৰকল্প আধৰুৱা হৈ আছিলে বছৰ বছৰ ধৰি এনেধৰণৰ প্ৰকল্প আছিলে নাজিৰাত এটা প্ৰকল্প আছিলে যিটো প্ৰকল্প প্ৰায় দহ বাৰ বছৰ ধৰি অকাৰ্যকৰী ৰূপত পৰি আছিলে আজি সেই সকলোবোৰ প্ৰকল্প মোৰ দিনতে মই দায়িত্ব লৈ এই প্ৰকল্পবোৰ কাৰ্যকৰী কৰি কাৰ্যক্ষম কৰি এতিয়া সেই প্ৰকল্পবোৰ সুন্দৰভাৱে চলি আছে তেনেস্থলত এতিয়া যিটো বিষয় মই দেখিছোঁ যে যোৱাকালি আপোনালোকৰ সংবাদ মাধ্যমতো প্ৰকাশ পাইছে দিবন ডেকা যিগৰাকী চাকৰিৰ এই বিষয়ৰ লগত জড়িত বুলি বাতৰি প্ৰকাশ পাইছে দিবন ডেকাৰ লগত প্ৰশোধন নিগমক সাঙুৰি লোৱা হৈছে আৰু মই দায়িত্ব সহকাৰে এই কথা ক'ব বিচাৰোঁ যে অসম পশুধন নিগম প্ৰথমটো কথা যে অসম পশুধন নিগমৰ নলবাৰীত কোনো ফাৰ্ম নাই এক নম্বৰ কথা দ্বিতীয়টো কথা দিবন ডেকাৰ লগত অসম পশুধন নিগম জড়িত নহয় আৰু তৃতীয়টো কথা দিবন মই দায়িত্ব লোৱা সময়ৰ কথাকে মই কৈছোঁ যোৱা চাৰে তিনিটা বছৰত মই এদিনো দীপন ডেকা বা দিবন ডেকাৰ হৈ কাৰোবাক অসম পশুধন নিগমত মই দেখা পোৱা নাই বা মই লগ পোৱা নাই আৰু পশুধন নিগমটো এনেকুৱা অনুষ্ঠান হৈ থকা নাই যে ইয়াত কোনোবাই লাখ লাখ টকাৰ কেলেংকাৰী কৰিব পাৰিব ইয়াত কোনোবাই কোটি কোটি টকাৰ কেলেংকাৰী কৰিব পাৰিব যথেষ্ট কষ্ট স্বীকাৰ কৰি এই নিগমটোৰ কৰ্মচাৰীসকলক বিভিন্ন ধৰণে মানে চেষ্টা কৰি তেওঁলোকক দৰমহাখিনি আদায় দি থকা হৈছে আৰু তেনে অৱস্থাত যদি এই পশুধন নিগম সম্পৰ্কত এটা স্বচ্ছ অৱস্থালৈ অনাৰ যিটো প্ৰয়াস আমাৰ পৰা কৰা হৈছে তেনে অৱস্থাত যদি এনেধৰণৰ ভিত্তিহীন মনে সজা আৰু কিছুমান অবাস্তৱ কথা যদি প্ৰকাশ কৰা হয় মই ভাবোঁ এই এনেধৰণৰ কথা বতৰাই আমি যিটো প্ৰচেষ্টা হাতত লৈছোঁ এই প্ৰচেষ্টাটোত আমাক আচলতে যথেষ্ট পৰিমাণে দুখ দিছে কাৰণ কোনে বিষয়টো কেনেধৰণে উত্থাপন কৰিছে সেই কথাটো ৰাইজে অৱগত কিন্তু মূল কথাটো হৈছে যোৱা চাৰে তিনিটা বছৰত প্ৰশোধন নিগমে কি কৰিছে সেইখিনি কথাও অসমৰ ৰাইজে দেখিছে কিমানখিনি নিবনুৱা যুৱক যুৱতীক এই পশুধন নিগমে যোৱা এই চাৰে তিনিটা বছৰত সংস্থাপন দিলে সেই কথাখিনি আমি জানো আৰু বিভিন্ন সময়ত আমি সংবাদ মাধ্যমক জনাই আহিছোঁ আৰু এই পশুধন নিগমৰ জৰিয়তে বিশেষকৈ এই লকডাউনৰ পৰা আজিৰ দিনটোলৈ কিমানখিনি নতুন নতুন যুৱক যুৱতী শিক্ষিত যুৱক যুৱতী তেওঁলোকে স্বাৱলম্বী হোৱাৰ বাট এই পশুধন নিগমৰ জৰিয়তে পালে সেইখিনি কথা হয়তো কোনোবাই আজিৰ দিনটোত অস্বীকাৰ কৰিব পাৰে কিন্তু আমি যিটো নেৰানেপেৰাভাৱে আমি যিটো ধাৰাবাহিকভাৱে এই কামখিনি কৰাৰ চেষ্টা কৰিছোঁ আৰু এনেধৰণৰ এটা কোনো যুক্তি নোহোৱা ভিত্তিহীন কথা এটা আচলতে ইয়াত উলিয়াই দিয়াটো মই ভাবোঁ যে এনে এই গোটেই কথাটো আচলতে কথাটোৱে আমাৰ যিটো নম্বৰ প্ৰয়াস এই কামৰ প্ৰতি এনেধৰণৰ কামৰ প্ৰতি এই প্ৰয়াসকো প্ৰয়াসত আচলতে আঘাত অনা হৈছে আৰু মই ভাবোঁ যোনে এই বক্তব্য ৰাখিছে তেওঁক মই প্ৰত্যাহ্বান জনাইছোঁ তেওঁ তথ্য সহকাৰে এই কথা ৰাজহুৱা কৰক দিবন ডেকাক পশুৰন নিগমৰ পৰা কি কথাত আমি সহযোগিতা কৰিছোঁ কি কেলেংকাৰীয়ে পশুধন নিগমৰ লগত দিবন ডেকাৰ জড়িত হৈ আছে তথ্য সহকাৰে তেওঁ প্ৰমাণ কৰক মই এই কথা মুকলিভাৱে প্ৰত্যাহ্বান জনাইছোঁ অনাহকত কোনোবা এজন ব্যক্তিৰ নাম কিবা কথাত উচ্চাৰিত হৈছে জড়িত হোৱা বুলি আলোচনা হৈছে তাৰ সেই ব্যক্তিজনৰ নামত আমাক বা পশুধন নিগমক জড়িত কৰাটো মই ভাবোঁ কোনো কাৰণতে উচিত কথা হোৱা নাই আৰু এনেধৰণৰ কথা বতৰাই আচলতে সমাজ ব্যৱস্থাটোক ক্ষতি কৰে আৰু ইতিবাচক কাম কাজত আচলতে বাধা প্ৰদান কৰে সেইকাৰণে মই মুকলিভাৱে আহ্বান জনাইছোঁ প্ৰকৃত পক্ষত যদি সঁচাই তথ্য কিবা আছে পশুধন নিগমৰ লগত দীৱন ডেকাৰ সম্পৰ্ক থকা কিবা কেলেংকাৰী কিবা অন্যান্য আৰ্থিক কথাৰ লগত জড়িত হোৱা তাক তথ্য সহকাৰে প্ৰমাণ কৰক মই নিশ্চিতভাৱে মই আজি আপোনালোকৰ চেনেলৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ বিভাগীয় মন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাম যে তেওঁলোকে পশুধন নিগমৰ এই গোটেই বিষয়টোৰ ওপৰত তেওঁলোকে তদন্ত দিব পাৰে আৰু মই ব্যক্তিগতভাৱে ইতিমধ্যে নিগমৰ অধ্যক্ষ হিচাপে মই আমাৰ বিষয়াক এই সমস্ত বিষয়টো মই তদন্ত কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিছোঁ যিহেতু এগৰাকী সংগঠনৰ সভাপতি তেওঁ আপোনাৰ ওপৰত অভিযোগ উত্থাপন কৰিছে সেই গোটেই অভিযোগটো মিছা বা ভুৱা বুলি আপুনি ক'ব নেকি চাওক মোৰ চাৰে তিনিটা বছৰৰ মই এই কথাটো কৈছোঁ যে মোৰ চাৰে তিনিটা বছৰৰ এই কাৰ্যকালত এই এনেধৰণৰ ঘটনা ইয়াত সংঘটিত হোৱা নাই এইটো মই অতি বলিষ্ঠভাৱে ক'ব পাৰোঁ সাহসেৰে ক'ব পাৰোঁ আৰু প্ৰত্যয়েৰে ক'ব পাৰোঁ যে মোৰ এই কাৰ্যকালত তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা নাই আৰু যিগৰাকী ব্যক্তিয়ে কৈছে তেওঁক মই বিনম্ৰভাৱে মই নিমন্ত্ৰণ জনাইছোঁ মোৰ কাৰ্যালয়লৈ তেখেতে আহক মই প্ৰতিদিনে কাৰ্যালয়ত বহোঁ তেখেতে তথ্য সহকাৰে মোক এই যিখিনি অভিযোগ এই অভিযোগখিনি দাখিল কৰক নিশ্চিতভাৱে সেয়ে সেই যদি সত্য প্ৰমাণিত হয় যোনে নকৰক কিয় তেওঁৰ ওপৰত তাৎক্ষণিকভাৱে আমি ব্যৱস্থা গ্ৰহণ কৰিম এই কথাটো কিন্তু মই স্পষ্টভাৱে কৈছোঁ তথাপিও তেওঁ তথ্য দিয়ক নিদিয়ক তেওঁ ইয়ালৈ আহক নাহক কিন্তু মই ইতিমধ্যে তদন্ত কৰাৰ কাৰণে ইতিমধ্যে ব্যৱস্থা কৰিছোঁ কাৰণ মই গোটেই কথাটো অতি নিষ্ঠাৰে এই নিগমটোক আগবঢ়াই নিবলৈ অতি নিষ্ঠাৰে আৰু যথেষ্টখিনি মই কষ্ট স্বীকাৰ কৰিছোঁ কাৰণ মই এই ক্ষেত্ৰখনৰ মানুহ নাছিলোঁ মই পশুধন ক্ষেত্ৰখনৰ আচলতে মানুহে নাছিলোঁ চৰকাৰ বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক এই দায়িত্বটো দিয়াৰ কাৰণে সেই দায়িত্ব মই নিষ্ঠাৰে পালন কৰিবৰ কাৰণে মই চেষ্টা কৰিছোঁ আৰু এই নিগমটো যোৱা চাৰে তিনিটা বছৰত কি কি কাম হৈছে আৰু পূৰ্বত কি কাম হৈছে সেই কামৰো মই ভাবোঁ যে যিসকলে মোলৈ আঙুলি টুৱাইছে তেওঁলোকে এই কথাৰো পৰ্যালোচনা কৰা উচিত